বন্ধু বান্ধৱীসকল আজি বনাব লৈছোঁ কাঁচি মাংস আৰু কাঁচি মাংসৰ লগতে এয়া শুকান জলকীয়া কুটি থৈছোঁ এয়া হ'ল পিঁয়াজ আৰু এইটো হ'ল আদা নহৰু আৰু এয়া হ'ল মই এতিয়া আপোনালোকক অলপ আগত দেখাইছিলোৱেই এইটো হ'ল জালুক আৰু ইলাচি তাৰপিছত লং ডালচেনি গোটেইখিনি মই অকণমান গৰম কৰি ল'লোঁ কেৰাহীতে তাৰপৰা এতিয়া এইটো গুৰি কৰি খুন্দিম তাৰপিছত এতিয়া ভাজিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু এয়া হ'ল কাচি মাংস আৰু কাঁচি মাংসখিনি ধুই পোকালি ভালকৈ ৰাখিছোঁ এয়া চাওকচোন আৰু ডাঙৰ ডাঙৰকৈ আজি মাংসখিনি খাটি থৈ দিছে চাওকচোন এয়া আৰু ছাল এইবিলাক আৰু মই বহুত ভাল পাওঁ কাঁচি মাংস ছাল খাই সেইটো কাৰণে ছাল দিছে আজি মই ছাল দিবলৈ অৰ্ডাৰ কৰিছিলোঁ আৰু আমাৰ ইয়াত আঠশ টকা কেজি কাঁচি মাংস আপোনালোকৰ তাত দাম কিমান ক'বচোন আৰু এয়া হ'ল কাঁচি এয়া চাওকচোন আৰু খাবলৈ বহুত ভাল লাগে কাছি মাংস আৰু ল' প্ৰেছাৰ বা এনেকুৱা মানুহ কমজুৰি হ'লে চবে খাব পাৰে আৰু এয়া চাওক এতিয়া বনাই লওঁ চবজি কেৰাহী গৰম কৰি থৈছিলোঁ এয়া তেল দিছোঁ মই আৰু কাঁচি মাংসত বহুত তেল লাগে সেইটো কাৰণে তেলটো অলপ সৰহকৈ দিছোঁ তেলটো জানি লওঁ তাৰপিছতে পিঁয়াজ দিম আৰু মাংস চাংস ভালকৈ ভাজি ল'ব লাগিব তেল দি দিলোঁ মাংস ভাজি লোৱাৰ পিছতে মই পানী অলপ দিলোঁ পানী অলপ দি তেল ঢাকনি পিছ পিন্ধি তাৰপিছতে আৰু তাৰপিছতে দিছোঁ মই পিঁয়াজ এয়া হ'ল কেঁচা পিঁয়াজ কাচি মাংস বনালে আমি কাটনি পিঁয়াজ অকণমান দি ভাজি লওঁ তাৰপিছত আকৌ পানী দালি আকৌ পিঁয়াজ দি দিওঁ এয়া দিছোঁ জালুক নহৰু আদা জলকীয়া কিবা কিবি মছলা অলপ দি দিছোঁ আৰু গাই চব্জি হৈ গ'ল আৰু কাছি মাংস এয়া উতলি আছে চাওকচোন আৰু কাৰ খাই কোনে কোনে এনেকৈ বনাই খায় আমাৰ ট্ৰাইবেল মানুহে চবজি দি আমি মা মছলা নেখাওঁ সেইটো কাৰণে ধুনীয়াকৈ এনেকৈ নৰ্মেলকৈ বনাওঁ মানে মছলা নহ'লেও এনেকৈ ধুনীয়াকৈ বনাই খাব পাৰে আৰু এয়া হৈছে আলু কেইটামান দিছিলোঁ আলু দুটামান দিছিলোঁ এইটো যদি বাঙি দিয়ে তেতিয়া ধুনীয়াকৈ গুলগুলীয়া হ'ব আৰু ইমান মানে গ্ৰেপী ষ্টাইলত নবনাওঁ আৰু জোল অলপ লাগে জোলটো খাবলৈ বিচাৰে ল'ৰা দুটা সেইটো কাৰণে জোলটো কাৰণে এনেকৈ বনাইছোঁ আৰু আপোনালোকে নেভাৰিব যে কি কাঁচি মাংস বনাইছে এইবিলাক যাৰ যি ইচ্ছা হয় নহয় কোনো বেয়া কমেণ্ট দিব নালাগে সকলোৱে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু আজিৰ ৰেচিপিটো কেনেকুৱা লাগিছে কমেণ্ট কৰিবলৈ নাপাহৰিব সেয়া চব ঠিক হৈ গ'ল চাওকচোন আৰু ফাইনেলি গাইছে এতিয়া মানুহজনলৈ প্ৰথমে এবাৰ ভাজি লৈছোঁ তাৰপিছতে আমি খাম আৰু ধুনীয়াকৈ ভাতৰ কাঁহী সজাই দি লৈছোঁ তাৰপিছতে খাম আৰু আজিৰ ৰেচিপিটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব